নিউজিলেণ্ডৰ বিৰুদ্ধে শতকৰে ভাৰতক হকা বিদ্ৰোহী ক্ৰিকেটাৰৰ দীৰ্ঘদিন ধৰি উপেক্ষিত ছৰফৰাজ খানৰ দুৰ্দান্ত 150 ৰাণ। ছৰফৰাজৰ শতকৰ সহায়ত নিউজিলেণ্ডক উভতি ধৰিলে টীম ইণ্ডিয়াই। ছৰফৰাজ নৌছাদ খান বিদ্ৰোহী ক্ৰিকেটাৰৰূপে প্ৰখ্যাত ভাৰতীয় ক্ৰিকেটাৰ। ধাৰাবাহিকভাৱে ছৰফৰাজৰ বেটে ৰাণৰ জোৱাৰ তোলাৰ পিছতো ছৰফৰাজ খান হৈ আহিছিল উপেক্ষিত, বঞ্চিত। শৈশৱৰ পৰাই ছৰফৰাজৰ বেটিঙে মুগ্ধ কৰি আহিছিল দৰ্শকক। 17 বছৰ বয়সতে ক্ৰিকেট বিশ্বৰ দৃষ্টি কাঢ়িছিল ছৰফৰাজে। প্ৰথম শ্ৰেণীৰ ক্ৰিকেটৰ প্ৰাক্তন খেলুৱৈ পিতৃ নৌছাদ খানৰ তত্বাৱধানত ক্ৰিকেটৰ অনুশীলন আৰম্ভ কৰিছিল ছৰফৰাজে। 2014 চনত প্ৰথম শ্ৰেণীৰ ক্ৰিকেটত অভিষেক ছৰফৰাজ খানৰ। 2019 বিশ্বকাপত অংশ লৈছিল ছৰফৰাজে। 12 বছৰ বয়সত ভাঙিছিল তেণ্ডুলকাৰৰ 21 বছৰীয়া পুৰণি অভিলেখ। হাৰিছফিল্ডৰ এখন খেলত কৰিছিল 439 ৰাণ। 2019 বিশ্বকাপতো ছৰফৰাজৰ 566 ৰাণ হৈ ৰৈছে তৃতীয় সৰ্বোচ্চ। ক্ৰিকেট কেৰিয়াৰত ছৰফৰাজ খানক লৈ সৃষ্টি হৈছে বহু বিতৰ্কৰ। বিশেষকৈ তেওঁৰ খঙৰ বাবেই অনুশাসিত হ'বলগীয়া হৈছে বহুবাৰ। বয়স কমোৱাৰ অভিযোগত ছৰফৰাজ হৈছিল নিলম্বিত। 2019 ক্ৰিকেট খেলাৰ সময়ত এখন খেলত নিৰ্বাচকক কটাক্ষ কৰি হেৰুৱাইছিল মেচ ফিচ। বিগত সময়ছোৱাত ঘৰুৱা ক্ৰিকেটত বাৰম্বাৰ ৰাণৰ জোৱাৰ তৰিও টীম ইণ্ডিয়াত উপেক্ষিত হৈ ৰৈছিল ছৰফৰাজ খান। ঘৰুৱা ক্ৰিকেটত 2টা ছিজনত দুবাৰকৈ কৰিছিল 900ৰো অধিক ৰাণ। তাৰ পাছতো দৃষ্টি আকৰ্ষণ কৰিব পৰা নাছিল নিৰ্বাচকৰ। ভাৰতীয় দলত স্থান নোপোৱাক লৈ ক্ষুব্ধ ছৰফৰাজে কেইবাবাৰো কৰিছিল প্ৰতিবাদ। ভাল ৰাণ কৰিও 2022ত বাংলাদেশৰ বিৰুদ্ধে সুযোগ নাপালে ছৰফৰাজে। যোৱা বছৰ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে দলত স্থান নাপাই হতাশাত কান্দি পেলাইছিল খেলুৱৈজনে। ছৰফৰাজক বঞ্চনাৰ বাবে মাত মাতিছিল সুনীল গাভাস্কাৰে। বিগত 3টা ছিজনত গঢ়ে 100 ৰাণ কৰিও কিয় দলত নাই ছৰফৰাজ? আৰু কি কৰিলে ভাৰতীয় দলত স্থান পাব বুলি প্ৰশ্ন কৰিছিল গাভাস্কাৰে। অৱশেষত চলিত বৰ্ষৰ 15 ফেব্ৰুৱাৰীত পুনৰ কান্দিছিল ছৰফৰাজ খানে। অৱশ্যে এইবাৰ ছৰফৰাজৰ চকুলনি কৰিছিল দুখত নহয়, আনন্দৰ বন্যাত। ইংলেণ্ডৰ বিৰুদ্ধে টেষ্ট অভিষেকৰ টুপি পিন্ধিছিল ছৰফৰাজে। ছৰফৰাজক টুপি পিন্ধাইছিল অনিল কুম্বলে। ছৰফৰাজৰ সাফল্যত গৰ্বিত হৈছিল তেওঁৰ পিতৃ নৌছাদ খান। টেষ্ট দলত স্থান লাভ কৰিয়েই নিজৰ স্থান নিগাজি কৰিছে ছৰফৰাজ খানে। নিউজিলেণ্ডৰ বিৰুদ্ধে বাংগালুৰুত 150 ৰাণ কৰাৰ পূৰ্বে অভিষেক টেষ্টৰ 2টা ইনিংছত ক্ৰমে 62 আৰু 68 ৰাণ কৰিছিল ছৰফৰাজে। বেংগালুৰুত 195টা বলত আকৰ্ষণীয় 150 ৰাণ কৰে ছৰফৰাজে। ছৰফৰাজৰ ইনিংছত আছিল 18টা বাউণ্ডাৰী, 3টা ছিক্সাৰ। অনাগত দিনত ভাৰতীয় ক্ৰিকেটত ছৰফৰাজে জিলিকি ৰ'ব সেয়া নিশ্চিত। স্পৰ্টছ ডেস্ক, NK TV।